নমস্কাৰ, মই অম্লানজ্যোতি তালুকদাৰ। মই সকলোকে স্বাগতম জনাইছোঁ নষ্টালজিক জোন উইথ অম্লান চেনেলটোৰ মাজলৈ। আজি মই কোনো ধৰণৰ চুটি ছবি অথবা কবিতা আপোনালোকৰ মাজলৈ লৈ অহা নাই। আজি মই আপোনালোকলৈ এটা অনুৰোধ তথা এটা বাতৰি আপোনালোকক দিব বিচাৰিছোঁ যে এই অম্লানজ্যোতি তালুকদাৰে ইতিমধ্যে 2-3টা কবিতা অডিঅ'ৰূপে আপোনালোকৰ মাজলৈ ইউটিউব যোগে আগবঢ়াইছোঁ। এতিয়া মই আকৌ এটা নতুন পদক্ষেপ ল'বলৈ আগবাঢ়িছোঁ। এই পদক্ষেপৰ আৰম্ভণি প্ৰায় আজিৰ পৰা 5 মাহমান আগতে আৰম্ভ হৈছিল আৰু অতি কষ্টৰ ফলত আহি আহি আজি অন্তিম দিনটো পাইছে। অহা বুধবাৰ 29 তাৰিখে নলবাৰী শংকৰদেৱ একাডেমীত আবেলি 3 বজাৰ পৰা এটা অনুষ্ঠান অনুষ্ঠিত হ'বলৈ গৈ আছে। এই অনুষ্ঠানটো হৈছে মোৰ দ্বাৰা ৰচিত কবিতা পুথি কাব্য সংকলন ডায়েৰী পাতৰ চাইৰিৰ উন্মোচনী অনুষ্ঠান। গতিকে মোৰ এয়া প্ৰথম প্ৰচেষ্টা, নতুনকৈ লিখা আৰম্ভ কৰিছোঁ। গতিকে আপোনালোকলৈ মোৰ অনুৰোধ যাতে উক্ত অনুষ্ঠানটিত আপোনালোকে সহায় সহযোগিতা আগবঢ়ায়, লগতে অনুষ্ঠানটোত উপস্থিত থাকি মোক অনুপ্ৰেৰণা যোগাব বুলি মই আপোনালোকলৈ বাট চাই ৰ'ম। তাৰ উপৰিও যিহেতু প্ৰথমকৈ লিখা আৰম্ভ কৰিছোঁ, হয়তো ভুল ভ্ৰান্তি বহুত ৰৈ যাব পাৰে, সেইবোৰ আপোনালোকে আঙুলিয়াই দিলে মই নথৈ আনন্দিত হ'ম। তাৰ উপৰিও আপোনালোকে কিতাপখনৰ প্ৰতি মৰম, চেনেহ আৰু আশীৰ্বাদ কৰিব যাতে কিতাপখনে এটা নাম ৰাখিব পাৰে, আৰু আটাইৰে উপস্থিতি অনুষ্ঠানটিত অতিকৈ জৰুৰী। অনুষ্ঠানটিত মোৰ কিতাপখন উন্মোচন কৰিব ডাক্তৰ পংকজ গোবিন্দ মেধি ছাৰে, আৰু বিশিষ্ট অতিথি হিচাপে থাকিব আমাৰ অতিকৈ শ্ৰদ্ধাৰ বিনয় মজুমদাৰ ছাৰ। তাৰ উপৰিও বক্তা হিচাপে থাকিব আমাৰ প্ৰখ্যাত নলবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ দীপক গোস্বামী ছাৰ। তাৰ উপৰিও বিভিন্ন সহায় আৰম্ভণিৰ পৰা সহায় কৰি অহা ব্যক্তিসকল আমাৰ এই অনুষ্ঠানটিত উপস্থিত থাকিব। মোৰ বন্ধু বান্ধৱীসকলকো মই অনুৰোধ জনাইছোঁ অনুষ্ঠানটোত উপস্থিত থাকিবলৈ। তাৰ উপৰিও মোৰ ভিউৱাৰ্ছখিনিক মই অনুগ্ৰহ কৰিছোঁ যাতে আপোনালোকে আহি মোৰ অনুষ্ঠানটিক সফল ৰূপ দিয়াব, তাৰ বাবে মই সকলোকে অনুৰোধ জনাইছোঁ। মনত ৰাখিব, অহা 29 তাৰিখ বুধবাৰ, মাজত মাত্ৰ এটা দিন আছে। 29 তাৰিখে আপোনালোকে ডায়েৰী পাতৰ চাইৰি কিতাপখন আপোনালোকৰ হাতত পাব। তাৰ উপৰিও অনুষ্ঠানৰ পিছতো আপোনালোকে মোৰ লগত যোগাযোগ কৰিলে মই কিতাপখন আপোনালোকক দিয়াৰ বাবে আগবাঢ়িম। আপোনালোকক ডেছক্ৰিপশ্যনত মই মোৰ ফোন নম্বৰটো দি দিম, আপোনালোকে হোৱাটছএপত মোক মেছেজ কৰিব পাৰিব কিতাপখন যদি ল'ব বিচাৰে। গতিকে সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ আৰু 29 তাৰিখে উপস্থিত থাকিব বুলি মই আপোনালোকলৈ বাট চাই ৰ'ম। ধন্যবাদ, শুভৰাত্ৰি।